শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ মাজমজিয়াত অৱস্থিত বাপুজী ভৱনৰ প্ৰাংগণত আজি বিয়লি 3 বজাত অনুষ্ঠিত কৰা ছ'চিয়েল মিডিয়াৰ পেজ ধনী সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত সম্বৰ্ধনা আৰু বঁটা বিতৰণী অনুষ্ঠান ভাগ সম্পন্ন হয়। লকডাউনৰ সময়ছোৱাত ঘৰতে আবদ্ধ হৈ থকা ভাওনা অভিনেতাসকলক লৈ চলিত বৰ্ষৰ যোৱা মে মাহত অনলাইন যোগে আয়োজন কৰা ভাওনাৰ বচন প্ৰতিযোগিতাখনৰ শ্ৰেষ্ঠ প্ৰতিযোগীসকলক আজি বিশেষভাৱে সম্বৰ্ধনা জনাই বঁটা প্ৰদান কৰে। প্ৰতিযোগীসকল বয়োবৃদ্ধ শিশু আৰু মহিলাসকলৰ মাজত অনুষ্ঠিত কৰা হৈছিল। শ্ৰেষ্ঠ প্ৰতিযোগীসকলক এখন ফুলাম গামোচা, চেলেং চাদৰ, শৰাই আৰু প্ৰমাণ পত্ৰ প্ৰদান কৰে। উক্ত অনুষ্ঠানত শ্ৰেষ্ঠ প্ৰতিযোগীসকলে নিজৰ দুৰ্দান্ত বচন পৰিৱেশন কৰে। শ্ৰেষ্ঠ প্ৰতিযোগী হিচাপে 10 জনক নিৰ্বাচিত কৰে। উক্ত অনুষ্ঠানত বঁটা দাতাসকলকো বিশেষ সম্বৰ্ধনা জনায়। এই বিশেষ সভাখনত সভাপতিৰ আসন অলংকৃত কৰে জামুগুৰিহাটৰ বিশিষ্ট অভিনেতা অঞ্জন বৰা, সম্পাদক মানস বৰা, সাংস্কৃতিক সম্পাদক পিঞ্জুম হাজৰিকা আৰু নৱদ্বীপ ভূঞা। জামুগুৰিহাটৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা নিৰ্বাচিত হোৱা শ্ৰেষ্ঠ প্ৰতিযোগীসকল ছ'চিয়েল মিডিয়াত অনলাইন যোগে ধনী সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত কৰা ভাওনা বচনৰ প্ৰতিযোগিতাখনৰ দ্বাৰা এক সুকীয়া মঞ্চ দিয়াৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰে সমূহ উদ্যোক্তাসকলক। সাংস্কৃতিক গোষ্ঠীৰ যি অনলাইনত আপোনালোকে যি প্ৰতিযোগিতা কৰিছিলে এই সন্দৰ্ভত আপোনালোকে কি ক'ব? আমি 2020 চনৰ এপ্ৰিল মাহত জামুগুৰিহাটৰ অন্যতম সাংস্কৃতিক অনুষ্ঠান ধনী সাংস্কৃতিক গোষ্ঠীয়ে সদৌ অসম ভিত্তিক ভাওনাৰ অনলাইন বচন সংলাপ প্ৰতিযোগিতাৰ আয়োজন কৰিছিলোঁ। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমালৈ সহাৰি আগবঢ়াইছিলে। আমি পুৰস্কাৰসমূহ বিশিষ্ট বিচাৰকৰ বিচাৰৰ দ্বাৰা লাইক আৰু কমেণ্টৰ জৰিয়তেও পুৰস্কাৰসমূহ দিয়াৰ ব্যৱস্থা কৰিছিলোঁ। কিন্তু লাইক কমেণ্টৰ ওপৰত আমাৰ বিশিষ্ট বিচাৰকৰ বিচাৰকহে আমি বেছি গুৰুত্ব প্ৰদান কৰিছিলোঁ আৰু সেইমতেই পুৰস্কাৰসমূহ তেখেতসকলে ঘোষণা কৰিছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ এই কভিড-19ৰ বাবে আমি বন্ধ কৰি থ'ব লগা হৈছিলে আৰু আজি আমি পুৰস্কাৰ বিতৰণী সভাখন অনুষ্ঠিত কৰিলোঁ। আমাৰ জামুগুৰিহাটৰ অন্যতম সাংস্কৃতিক গোষ্ঠীয়ে ধনী সাংস্কৃতিক গোষ্ঠী আমি আজি এই পুৰস্কাৰ বিতৰণ কৰিবলৈ আমি পৰম পুৰস্কাৰ লাভ কৰা কলিয়াবৰ বৰভকতী সত্ৰৰ এগৰাকী বিশিষ্ট শিল্পীয়ে প্ৰথম পুৰস্কাৰ লাভ কৰিছে, তেজপুৰৰ এগৰাকী বিশিষ্ট শিল্পীয়ে দ্বিতীয় পুৰস্কাৰ লাভ কৰিছে আৰু মহিলাৰো ঠিক তেনেকৈ টুপিয়াৰ এগৰাকী শিল্পীয়ে প্ৰথম পুৰস্কাৰ, জামুগুৰি এগৰাকী শিল্পীয়ে দ্বিতীয় পুৰস্কাৰ আৰু শ্ৰেষ্ঠ শিশু শিল্পী হিচাপে নিশান্ত বৰুৱা আমাৰ এটি কণমানি তেওঁ পুৰস্কাৰ লাভ কৰিছে। আৰু আমাৰ ধনী সাংস্কৃতিক গোষ্ঠীৰ এটাই উদ্দেশ্য যে গুৰুজনাৰ সংস্কৃতি, গুৰুজনাৰ সংস্কৃতিক আমি জগত সভালৈ অকণমান যদি নিব পাৰোঁ আমাৰ সেইটো এটা বিৰাট চেষ্টা, এইটো অব্যাহত থাকিব। আমি প্ৰথমবাৰৰ বাবে ভাওনাৰ বচন প্ৰতিযোগিতা আয়োজন কৰিলোঁ। ইয়াৰ পিছত আমি ভাওনাৰ গীত মাতসমূহ যিবোৰ ইতিমধ্যে আমাৰ সমাজৰ পৰা হেৰাই যাব ধৰিছে, নতুন প্ৰজন্মই হয়তো পুৰণি গীত মাতবোৰ ভালকৈ বুজি নাপাবও পাৰে, গতিকে আমি সেই আশা কৰিছোঁ আমি পিছৰ পৰ্যায়ত ভাওনাৰ গীত মাতৰ ওপৰত গুৰুত্ব প্ৰদান কৰিম আৰু ভাওনাৰ হেৰাই যাব ধৰা এই গীত মাতসমূহ সংৰক্ষণ কৰাৰ চেষ্টাৰে আমি পুনৰ এই অনুষ্ঠানবোৰ আয়োজন কৰিম। ইয়াৰ পিছৰ আমাৰ পদক্ষেপ হ'ব গুৰুজনাৰ অমূল্য দান এই ভাওনাৰ নাট ভাওনাৰ গীত মাতসমূহৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিম। জামুগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম টুডে'।